নমস্কার বন্ধুসকল, মই গৌৰৱ গগৈ। আজি এই ফেচবুক লাইভ যোগেদি এটা গুরুত্বপূর্ণ কথা কবলে বিচাৰো। আহা 7 তারিখে 7 সেপ্টেম্বর মই এটা জুম কল কৰিবলে বিচাৰো অসমৰ নব প্রজন্ম যুবক যুবতী সকলৰ লগত। উদ্দেশ্য হল যে আজি তারিখত যি ধরনের অর্থনৈতিক সমস্যা আছে, এই সময়ত আমার শিক্ষিত যুবক যুবতী সকলে হস্তক্ষেপ পাওঁতে যথেষ্ট কষ্ট অনুভব করে। আর যি ধরনের সংস্থাপন আমি বিচাৰো, আমি তেনে ধরনের পরিবেশ অসমৰ ভিতৰত আমি দেখা নাপাওঁ, যার ফলত নিশ্চয় কিছুমান যুবক যুবতী সকল হতাশ হয়, বাহিরলে যাবলে চেষ্টা করে, বা তেওঁলোকে এই সপোন, নিজৰ ভৱিষ্যতলৈ যে সপোন তেওঁলোকে দেখিছে, এই সপোনটো তেওঁলোকে বাদ দিব। এই সমস্যা মাত্র অসমলৈ সীমিত নহয়, গোটেই ভাৰতৰ ভিতৰত বিভিন্ন ৰাজ্যত আমি দেখা পাইছো কেনেদৰে হাৰিয়ানা, গুজৰাটৰ যুবক যুৱতীসকল এতিয়া ৰাছিয়ালৈ যাবলৈ আৰম্ভ কৰিছে, ইজৰাইলত যাবলৈ আৰম্ভ কৰিছে, য'ত বৰ্তমান সময়ত যুদ্ধ চলি আছে। কিছুমান যুবকসকল ৰাছিয়াত গৈ ৰাছিয়া সেনাবাহিনীত অংশগ্ৰহণ কৰিছে। এনেকুৱা এটা পৰিস্থিতি, এই সময়ত আপোনালোকৰ কি চিন্তা, এই সময়ত আপোনালোকৰ কি পৰামৰ্শ, এই সময়ত কি কৰিলে ভাল, আপোনালোকৰ কথা মই জানিবলৈ বিচাৰো। আহা 7 তাৰিখে জুম কল যোগেদি অসমৰ কথা, আহক আপোনালোকে এই অনুষ্ঠানত ভাগ লওক, আপোনাৰ লগত মত বিনিময় কৰিবলৈ মই বিচাৰো। আৰু যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো আমাৰ এই ফেচবুক লাইভৰ যদি কমেণ্ট ছেকশ্যনত চাই বা যদি ওপৰত চাই, তাত গোটেই সেই প্ৰক্ৰিয়াটো লিখা আছে। আমি এটা ৰেজিষ্ট্ৰেশ্যন, অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আমি খুলিছোঁ। আপোনালোকে সেই অনলাইন ৰেজিষ্ট্ৰেশ্যন ফৰ্মৰ লিংকত লিংকটো টিপিব আৰু নিজৰ ডিটেইলছ আপোনালোকে তাত দিব, আপলোড কৰিব, আৰু কম সময়ৰ ভিতৰত আমাৰ অফিচৰ পৰা আপোনালোকক এটা মেছেজ যাব আৰু জুম লিংকৰ গোটেই ডিটেইলছ আপোনালোকে পাব, কেইটা বজাত হ'ব, গোটেইখিনি আপোনালোকে সেই ইনফৰ্মেশ্যনবোৰ পাব কিন্তু আহা 7 তাৰিখে। আৰু মই আশা কৰোঁ যে এনেদৰে আমি কথাবোৰ পাতি থাকিম, মাত্ৰ প্ৰথমবাৰ আৰু অন্তিমবাৰ বাবে নহয়, এনেদৰে অনলাইন প্লেটফৰ্ম যোগেদি আমি কথাবোৰ পাতিবলৈ বিচাৰোঁ। আৰু মই মাত্ৰ নিজৰ কথা নহয়, আপোনালোকৰ কি কথা, আপোনালোকৰ কি পৰামৰ্শ, ক'ত আপোনালোকে চেষ্টা কৰিছে, চেষ্টা কৰোঁতে ক'ত আপোনালোকে সমস্যাৰ সন্মুখীন হৈছে, গোটেইবোৰ কথা মই জানিবলৈ বিচাৰোঁ। মই এইখিনিয়ে কথা আজি আপোনালোকৰ সন্মুখত মই প্ৰকাশ কৰিলোঁ আৰু এই ফেচবুক লাইভত আপোনালোকে যে যোগদান কৰিলে তাৰ বাবে মই সবকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ, আশা কৰোঁ আপোনালোকৰ দিন মংগল হওক। ধন্যবাদ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।